টাইম ইট আছো স্টুডিওত মই জারা পিছে দেখৰ বেংকসমূহে গ্রাহকসকলৰ বাবে লৈ আনিছে এটি সুখবৰ বিশেষকৈ এই আসনি জ্যেষ্ঠ নাগৰিকসকলৰ বাবে হয় টাইম ইটৰ দৰ্শকসকলক জনাব বিচাৰিছো বেংক অফ দেশৰ বেংকসমূহে এটা লৈ আনিছে জ্যেষ্ঠ নাগৰিকসকলৰ বাবে এক বিশেষ সুবিধা দেশৰ জ্যেষ্ঠ নাগৰিকসকলৰ বাবে আছে এই ভাল খবৰ বেংকে প্ৰদান কৰিছে বিশেষ এফডিৰ সুবিধা 30 জুনলৈ থাকিব এই সুবিধা এই সুবিধাৰ জৰিয়তে গ্ৰাহকে নিয়মিত এফডিতকৈ অধিক সুদ লাভ কৰিব SBI, HDFC, ICICI বেংকৰ লগতে বেংক অফ বৰোদাই আগবঢ়াইছে এই সুবিধা SBI 6.20% HDFC 6.20% ICICI বেংকে আগবঢ়াইছে এনেধৰণৰ বিশেষ সুবিধা ষ্টেট বেংক অফ ইণ্ডিয়াই জ্যেষ্ঠ নাগৰিকসকলৰ বাবে উইকেৰ ডিপজিট নামৰ এখন বিশেষ FD আঁচনি লৈ আহিছে ইয়াত সাধাৰণ ৰাইজৰ বাবে প্ৰযোজ্য হাৰতকৈ 80 বেচিছ পইণ্ট অধিক সুদ প্ৰদান কৰা হৈছে যদিহে কোনো জ্যেষ্ঠ নাগৰিকে এই বিশেষ FD আঁচনিৰ অধীনত ধন জমা কৰে তেন্তে তেওঁ 6.20% সুদ লাভ কৰিব HDFC বেংকৰ জ্যেষ্ঠ নাগৰিক কেয়াৰ HDFC বেংকে জ্যেষ্ঠ নাগৰিক কেয়াৰৰ জৰিয়তে FDৰ জমাৰ ওপৰত 75 BPS অধিক সুতৰ হাৰ পৰিশোধ কৰে গতিকে কোনো জ্যেষ্ঠ নাগৰিকে বিশেষ FD আঁচনিৰ অধীনত ধন জমা কৰিলে তেওঁ 6.20% সুত লাভ কৰিব ICICI বেংকে এনে ওপৰত 80 BPS সুতৰ হাৰ আগবঢ়ায় বেংকটোৰ গোল্ডেন ইয়াৰ আঁচনিয়ে জ্যেষ্ঠ নাগৰিকক বছৰি 6.30% সুতৰ হাৰ প্ৰদান কৰে আনহাতে বেংক অৱ বৰোদাই জ্যেষ্ঠ নাগৰিকসকলক এই জমাৰ ওপৰত 100 BPS অধিক প্ৰদান কৰে বিশেষ এই FD আঁচনিৰ অধীনত কৰা জমাত বেংকটোৱে 6.25% সুত হাৰ প্ৰদান কৰিছে যদি আপুনি এগৰাকী জ্যেষ্ঠ নাগৰিক আৰু আপুনি এই ফিক্সড ডিপজিট লোৱাৰ পৰিকল্পনা কৰিছে প্ৰথমে জানক SBI, HDFC বেংক, ICICI বেংক আৰু বেংক অৱ বৰোদাত FDৰ সুতৰ হাৰৰ বিষয়ে থাকিব এই বিশেষ সুবিধা এই সুবিধাৰ জৰিয়তে গ্ৰাহকে নিয়মিত FDতকৈ অধিক সুদ লাভ কৰিব SBI, HDFC, ICICI বেংকৰ লগতে বেংক অৱ বৰোদাই আগবঢ়াইছে এই সুবিধা কোভিডৰ এই জটিল সময়ৰ মাজতে বেংকে আগবঢ়াইছে এই বিশেষ সুবিধা আৰু এই ভাল খবৰটি দেশৰ জ্যেষ্ঠ নাগৰিকসকলৰ বাবে বেংকে প্ৰদান কৰিছে বিশেষ FDৰ সুবিধা আৰু 30 দিনলৈ থাকিব এই সুবিধাসমূহ